নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকক সকলোকে এই ফেশ্বন চেনেল হিচাপে স্বাগত জনাওঁ। আজি আমি তোমালোকৰ মাজত হেপ্পী নিউ ইয়াৰ কিছুমান সুখৰ স্মৃতি লৈ আছোঁ। তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। সফলতা আৰু বিফলতা বুলি জীৱনৰ পথত পাক লগা দুটি শব্দৰ পিছত দৌৰি আগবাঢ়িবলৈ সকলোৱে বিচাৰে, কিন্তু সফলতাৰ পিছত দৌৰি ভাগৰিছে যদি আপুনি আশানীয় থমকি খোজা নাই বাবে আজিও যুঁজি আছে নহয়। তেনেকৈ আপোনাৰ প্ৰতিটো পুৱা এখনি যুদ্ধৰে আৰম্ভ কৰিব আৰু নিশাবোৰত সৰিবলৈ দিব ভুল শুদ্ধৰ তোলাচনি কেৱল ভুলবোৰক, তেতিয়াহে আপুনি হয়তো জয়ৰ মুখ দেখিব। এটা বছৰে বহু কথাই শিকাই গ'ল। আমি ভবাৰ দৰে সকলো সময়তে সকলো নহ'বও পাৰোঁ, তথাপিও আমি সাহস হেৰুব নালাগে। আগবাঢ়িবলৈ নতুন নতুন প্ৰস্তুতি চলাব লাগে। আহিবলগীয়া বছৰটো সুন্দৰ আৰু সুখেৰে পৰিপূৰ্ণ হওক প্ৰতিখন ঘৰ, এটি শুভকামনা সকলোলৈ। 2022 স্মৰণীয় হৈ ৰওক কেৱল আনন্দ আৰু মুখৰ নামেৰেই। নতুন বছৰৰ প্ৰতিদিনে সুখ আনন্দৰে ভৰি পৰক আৰু সাফল্যৰ বাৰ্তা আনি জীৱনটো ৰঙীন আৰু সুন্দৰ কৰি তোলক, তাৰে কামনাৰে নতুন বছৰ শুভেচ্ছা জাচিলোঁ। কষ্ট দুখ ভয় এইবোৰ পাহৰি যোৱা, নতুন বছৰটো প্ৰাণ খুলি হাঁহি আনন্দৰে থকা। নতুন বছৰত বহুত বহুত শুভেচ্ছা জনালোঁ। কিছু দুখ কিছু সুখ 2021 আহিল, আজি সেয়া অতীত, তাৰ ঠাই পূৰণ আহিছে 2022। যিটো আমাৰ পচন্দ তাক মন দি কৰা, ধ্যান ৰাখিবা যাতে তাত কাৰো ক্ষতি নহয়। মন দি কাম কৰি যোৱা, তেতিয়াহে তোমাৰ সপোন তোমাৰ কাষলৈ নিজেই আহিব। বিগত বছৰটোত কৰা ভুলবোৰ শুধৰণি কৰাৰ সময় আহিছে। আহিছে এটা নতুন বছৰ, গুচি যোৱাৰ সময় আশানিও উভতাই আনিব নোৱাৰে, কিন্তু আহিবলগীয়া সময়খিনি আমাৰ নতুন কাৰ্যসূচী ঠিক কৰিব পাৰি। নিৰাশাবোৰ নাইকিয়া হৈ আশাবোৰ পূৰণ হওক। সাঁচি থোৱা প্ৰতিটো সপোন পলকতে বাস্তৱ ৰূপ হওক আৰু এই নতুন বছৰটোৱেই আপোনাৰ বাবে কঢ়িয়াই আনক আনন্দ আৰু সুখৰ বন্যা। তাৰে কামনাৰে আপোনাৰ লগতে আপোনাৰ পৰিয়াললৈ নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। বছৰটো সলনি হওক, দিনবোৰ সলনি হওক, কিন্তু মৰম ভালপোৱা স্নেহ আৰু বন্ধুত্ব যাতে একেই থাকে, তাৰেই শুভকামনা জ্ঞাপন কৰিলোঁ। জীৱনটো বাস্তৱতে খুবেই সহজ, কিন্তু আমি নিজে ইচ্ছা কৰি আমাৰ কাম কাজবোৰ মাধ্যমেৰে তাক জটিল কৰি তোলোঁ। আশা কৰোঁ নতুন বছৰত তোমাৰ জীৱনটো যেন শৈশৱকালটোৰ নিচিনা সহজ হৈ উঠে। নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিয়া আৰু লগতে এটা লাইক কৰি দিয়া। জয় অসম।